জন্মদিনৰ খানা বিশেষ কৰা নাই যদিও বহুত কিবা কিবি দেখিছে এয়া আছে ৰুটি মাংস নমস্কাৰ সকলোকে স্বাগতম জনাইছো ওয়ান ষ্টাৰ লৈ আৰু আজি এটা বিশেষ দিন হয়তো আজি এই দিনটোত মই জন্ম গ্ৰহণ কৰিছিলো তো যি নহওক আজিৰ দিনটো সুন্দৰকৈ পালন কৰিম তো সেয়েহে ৰাতিপুৱা হঠাৎ মোৰ তাতে এটা ফোন আহিছিল যিটো ফোন বেংকৰ পৰা ফোন কৰা বুলি কৈ নিচা কৈ মানে ইয়ালৈ লৈ আহিছিল কিন্তু এই পৰিৱেশটো আচলতে মই বেয়া পাওঁ ফাৰ্ষ্ট কথা ৰেষ্টুৰেণ্টত আহি এনেধৰণে খাদ্য খাই জন্মদিন পালন কৰাটো মই খুব বেয়া পাওঁ একো নাই চাৰিটাৰ লগত মিলিব লাগিলে এইগিলাখান কৰিব লাগিব তো স্পেচিয়েলি থেংক ইউ হয় না আৰু মাতটো আছে সোণালী তালুকদাৰ উপস্থিত আছে খনিন ৰয় আৰু কেমৰাৰ পিছত শৰ্মা গোটেই কথাই মানে বুদ্ধি কৰি প্লেন এটা সাজি মোক একেলগে লৈ আহিছে কিন্তু ৰাতিপুৱা উঠি গছপুলিটোৰ পৰা আৰম্ভ কৰি ইয়ালৈকে গোটেইখিনি ঠিক ঠাক আছে এতিয়ালৈকে চলি আৰু সন্ধিয়া কেইটামান মানে সুন্দৰ সুন্দৰ মানুহক মাতিছোঁ যিহেতু তেওঁলোকে আহি উৎসাহ দিব মোক বা যিয়ে নহওক ভাল লাগিব আহিলে তো সেয়েহে আমি আৰম্ভ কৰিম এতিয়া পিজ্জাৰ পৰা সকলে চাই থাকিব আৰু যিসকলে মোক জন্মদিনত ছ'চিয়েল মিডিয়াত জনাইছে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ জ্ঞাপন নহয় দিয়ক ধন্যবাদ দিছোঁ বঢ়িয়া আৰু এই গোটেইখিনি কাৰ্য হৈছে দ্য ব্লু মুন ৰেষ্টুৰেণ্টত যদি আপোনালোকে আহিব বিচাৰে তেতিয়া আহিব পাৰে ইয়াতে সুন্দৰ এটা স্পেচ আছে আপোনালোকে দেখাই পাইছে সুন্দৰ স্পেচ এভেইলেবল স্পেচ আৰু ইয়াতে বহুতো মানুহ আহি নতুন নতুন ইভেণ্ট আয়োজন কৰে বা আয়োজন বৰ্তমান ইভেণ্ট চলিয়ে আছে এনেধৰণৰ বা আমাৰ এটা খানাটো চলি আছে যিহেতু বাৰ্থডে তো বহুত বেছি ভাল লাগিছে এনেকুৱা এটা স্পেচিয়েল ডেট স্পেচিয়েল ছাৰপ্ৰাইজ দিয়াৰ কাৰণে বাকী যিয়ে নহওক আমি এতিয়া খাম তাৰপিছত ৰুটি আহিব ৰুটি যদি খাই যাম লাগিব হয়নে তো বাৰ্থডে স্পেচিয়েল খানা হৈছে ৰুটি মাংস আমি ৰুটি মাংস বুলিয়ে কওঁ যদিও বেলেগ এটা নাম আছে ইয়াত বিশেষকৈ জন্মদিনৰ শুভেচ্ছা দিছি দিয়া নাই সেইটো পাছৰ কথা কিন্তু বহুতে ছ'চিয়েল মিডিয়াতো দি আছে আৰু বহুতে হয়তো অফলাইনো মানে ধৰি লওক লগ পাই দি আছে জন্মদিনৰ খানা বিশেষ কৰা নাই যদিও বহুত কিবা কিবি দেখিছে এয়া আছে ৰুটি মাংস আৰু মোৰ লগত আজি বহুতো আছে আৰু সন্ধিয়া তো অলপ চৰ্দি জ্বৰ হৈ আছে তাৰ কাৰণে ৰুটি মাংসটো বহুত বেছি ভাল মাতো কি ক'ব আজি বহুত শুভেচ্ছা জন্মদিনৰ দাই আৰু এওঁলোকে চাগে লাজ কৰে কেমেৰাৰ আগে পাছে অহা নাই তো আজি হঠাৎ যদি যাওঁ হয়তো ক'ব নালগা কথা কেইটামান কৈ দিব তো যিয়ে নহওক দূৰৰ পৰাই মানে যিখিনি কষ্ট মোৰ কাৰণে বহুত বেছি ভাল লাগিছে আৰু আমি এতিয়া খোৱা আৰম্ভ কৰি দিওঁ তাৰপিছত আমাৰ বহুত দিনযোৰা কাৰ্যসূচী যিহেতু আজি সৰু সৰুকৈ হ'লেও আমাৰ কাৰ্যসূচী বুলিয়ে ক'লোঁ দিয়ক তো গোটেইখিনি বাৰ্থডে উপলক্ষে আহি পাইছে বাবু বাবু কি ক'বা বহুত ভাল লাগিল আহি তুমি নিমন্ত্ৰণ কৰিলা মই নহাকৈ থাকিব পাৰোঁ নে আই ঐ আৰু বাইদেউ হৈছে কি ক'ব বাইদেউ পোনপ্ৰথমভাৱে আপোনাক নিমন্ত্ৰণ দিছিলোঁ আৰু আপুনি ৰক্ষা কৰিছে বহুত বেছি ভাল লাগিছে মিজোৰা বাইদেউ আছে কি ক'বা বাইদেউ যিয়ে ন কিন্তু বাইদেউ খুব হেৰি কৰে কি আছিল বাইদেউ লাইক কৰে বুলি কয় কি ফ'ল' কৰে লাগে অফল' কৰে বাইদেউ মোৰ প্ৰতিটো ভিডিঅ' ফ'ল' কৰে মানে লাইক কৰে তো বহুত বেছি ভাল লাগিছে আৰু উদিতই হেটাছটো চাব ৰ'বা আৰু এড দেখিছে মাতো ৰাতিপুৱাৰ পৰা আছে সুদীপ্ত যাৰ হাঁহি একদম কলগেটৰ এডভাৰ্টাইজমেণ্ট কি ক'বা আৰু ই এটা নতুন মোবাইল লৈছে মোবাইলটো ক'ত চাওঁ আইফোন এডভাৰ্টাইজ কৰি দিলোঁ আইফোন 13 না তো একো নাই তো আজি পাৰ্টিটো সৰুকৈ দিব আমাক এতিয়ে বাৰ্থডে বুলি বহুতক নিমন্ত্ৰণ দিছিলোঁ তাৰ ভিতৰত কেইজনমান আহিছে কেইজনমান অহা নাই বিশেষ বিশেষ কাৰণত তো যিয়ে নহওক আহি বহুত মানে যিখিনি আহিছে আহি মোক উৎসাহ দিছে বহুত বেছি ভাল লাগিছে আৰু ইয়াৰ লগতে কেইজনমানক স্পেচিয়েলি থেংক ইউ ক'বলৈ বিচাৰিছোঁ যিসকলে মোক ছ'চিয়েল মিডিয়াৰ জৰিয়তে চিনি পাই ছ'চিয়েল মিডিয়াত বাৰ্থডে উইচ কৰিছে তাৰ কাৰণে বহুত বেছি ভাল লাগিছে আৰু বাবু আহিছে আৰু বহুতো আহিছে তো বাবু মোৰ ওচৰত বহি আছে তো থেংক ইউ ইটা এতিয়া মানে ইটাই দিলোঁ মানে কেমেৰাৰ সন্মুখত তো বাবুই বাৰে বাৰে কৈছে যে মোক মোৰ ষ্টেটাছটো কিয় চা নাই তো ষ্টেটাছটো নাচোৱা বিশেষ এটা কাৰণ হৈছে আজি দিনটো খুব ব্যস্ত কাৰণ ছাৰপ্ৰাইজ কিছুমানে দিছিল মানে ৰাহু দিছিল তো যিয়ে নহওক বহুত বেছি ভাল লাগিছে দিনটো এনেধৰণে আজি মানে
যেহেতু জন্মদিন তার উপলক্ষে ইমানখিনি উৎসাহ ইমানখিনি মানে মানুহৰ সহাৰি পাইছো তার কারণে বহুত বেছি ভাল লাগিছে আৰু যাতে অহা বছৰ ইয়াতকৈ বেছি মানুহৰ উৎসাহ পাও বা সোশ্যাল মিডিয়াৰ জৰিয়তে আমাৰ যিখিনি সোশ্যাল মিডিয়াৰ মানে যিখিনি পেজ আছে বা যিখিনি চেনেল আছে তাৰে ওপৰত যিখিনি আমাক আমাৰ চাই ভাল পাইছে বা যিখিনি মানুহে এতিয়ালৈকে চাই আছে গোটেই তাহি মানুহখিনিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি ওৱান ষ্টাৰৰ ফালৰ পৰা আৰু নেক্সট বছৰ আমি একেলগে মানে গোটেইখিনিয়ে লগ হৈ যদি চেনেলটোৰ কিবা এটা হয় বা আপোনালোকৰ সহায় সহযোগ পালে তেতিয়াহ'লে ডাঙৰ কিবা এটা প্লেন কৰিম হয়তো কিবা এটা বেলেগ হ'ব পাৰে নিপু আছে নি আচলতে সেই দিছি কি বুলি কয় নেমু টেঙা আৰু নেমু টেঙাটো আচলতে এটা ভাল বস্তু য'ত মোৰ বৰ্তমান মোৰ জ্বৰ উঠি আছে বৰ্তমান প্ৰয়োজন মোৰ কাৰণে তো নিপ থেংক ইউ স্পেচিয়েলি টেঙাটো দিয়াৰ কাৰণে অহা বছৰ যাতে তোৰ বাৰ্থডেত মই লাও দিম তাৰ কাৰণে আৰু আৰু ইয়াৰ বাৰ্থডেত মই এটা স্পেচিয়েল কাম কৰিছিলোঁ কি কৈছিলোঁ আচ্ছা ই গেছে ৰাইজ তাৰমানে মোৰ যেন জোৰ নে হেনে হেনকৈ হিলে আছে বাটৰ চৰি সেইৰ মানুহ এই ঘৰৰ মানুহ বাটৰ ক'লে আহিছে বিদ্যা কৈছোঁ গৰু চৰু দাউৰি গৈছে পাথাৰ আছে তাৰে বিদ্যা এনেকৈ হিলে আমি য'ত যাওঁ হাহাকাৰৰ সৃষ্টি হয় যিয়ে নহওক ভিডিঅ'টো আমি ইমানতে সামৰিছোঁ আৰু বহুত কেইজনকে মানে বহুত কেইজন মানুহ আহিবলৈ বাকী আছে তেওঁলোকক মাত দিওঁ আৰু ভিডিঅ'টো আমি ইমানতে সামৰিছোঁ।